নমস্কাৰ টিপছ অফ মিডুললৈ স্বাগতম জনাইছো। আজি মই আপোনালোকক এটা টিপছ দিবলৈ আহিছো। সেই টিপছটো হৈছে থাম্বনেইলখন কেনেকুৱা হ'ব লাগিব। আপুনি ভিডিঅ'টো আপলোড দিয়াৰ পিছত যিখন থাম্বনেইল আপুনি লগায় ভিডিঅ'টোত, সেই থাম্বনেইলখন এনেকুৱা ধৰণৰ এট্ৰেক্টিভ হ'ব লাগিব, এনেকুৱা ধৰণৰ আকৰ্ষণীয় হ'ব লাগিব, মানুহৰ চকুত লগা হ'ব লাগিব, যাৰ কাৰণে আপোনাৰ ভিডিঅ'টো মানুহে ক্লিক কৰিব লাগিব। থাম্বনেইলখন ইমানেই ধুনীয়া হ'ব লাগিব। কিমান ধুনীয়া হ'ব লাগিব তেনেহ'লে আপুনি ভাবি চাওক। আপুনি নিজে প্ৰমাণ পাইছে, যেতিয়া আপুনি ইউটিউবটো চাই থাকে আপুনি থাম্বনেইল দেখি বহুত ভিডিঅ' চাবলৈ মন যায়, হয়নে? এতিয়া তাৰ ভিতৰত 4টা কথা সোমাই আছে। প্ৰথম কথা হ'ল আপোনাৰ থাম্বনেইলখন HD কোৱালিটিৰ হ'ব লাগিব। HD কোৱালিটিৰ থাম্বনেইলখন কেনেকুৱা ধৰণৰ হ'ব লাগিব ইয়াৰ বিষয়ে, বা থাম্বনেইলখন কেনেকৈ বনায় ইয়াৰ বিষয়ে মই মোৰ আই বুটামত মই লিংকটো দি দিম, আৰু এফালে আপোনাৰ ইন স্ক্ৰীনতো দি দিম। ভিডিঅ'টো লাষ্টলৈকে চালে সেইটো আহি যাব, আৰু তাত আপুনি ক্লিক কৰি দিব চাৰিচুকীয়া ঘৰটো, আমাৰ সাধাৰণ ভাষাত কৈছোঁ। তাত ক্লিক কৰিলে আপুনি গম পাব যে HD থাম্বনেইল কেনেকৈ বনায়। হয়, HD থাম্বনেইল আপোনাক লাগিবই, কাৰণ আজিকালি বহুত আপগ্ৰেডেড হৈছে মানুহৰ চকুবোৰ, আৰু সেই আপগ্ৰেডেড বস্তুটো থাকিলে আমাৰ চকুবোৰ গৈ তাত ৰৈ যায় আৰু আমাৰ ক্লিক কৰিবলৈ মন যাব। দ্বিতীয় কথা কৈছোঁ, সেই HD থাম্বনেইলখনত আমি আখৰ ব্যৱহাৰ কৰোঁ, যিটো টেক্সট বুলি কওঁ। টেক্সটটো কেনেকুৱা হ'ব লাগিব? টেক্সটটো সদায় হ'ব লাগিব আপোনাৰ ধুনীয়া এটা আপোনাৰ ফ্ৰণ্টৰ হ'ব লাগিব, আৰু সেই আখৰবোৰ যিমান পাৰি কম লিখিবলৈ যত্ন কৰিব লাগে। কম শব্দ যেতিয়া তাত থাকিব, থুৰতে বুজাবলৈ যত্ন কৰিব। আপুনি নিজে চিন্তা কৰিব আৰু গম পাই যাব কি ৱৰ্ডকেইটা দিলে মানুহে তাত ক্লিক কৰিবলৈ আকৰ্ষিত হ'ব। আৰু যেতিয়া আপোনাৰ কম আখৰ থাকিব, মানুহৰ তাত ছাছপেন্সটো সোমাই থাকিব। গোটেই বিষয়টো আপুনি খুলি নিদিব, তাত কিহৰ বিষয়ৰ ওপৰত ভিডিঅ'টো আছে এটা, কিন্তু তাৰ লগত ৰিলেট ৰাখি আপুনি থাম্বনেইলটোৰ আখৰখিনি আপুনি নিৰ্ধাৰণ কৰিব। মানুহক আপুনি ছাছপেন্সত ৰাখিব, কি হ'ব পাৰে, ক্লিক কৰি চাওঁচোন ভিতৰত কি আছে, এনেকুৱা ধৰণৰ কথাটো। তাৰপিছত এখন আপোনাৰ নিজৰ ফটো দিব, কাৰণ আপোনাৰ ইউটিউব চেনেলটোত আপোনাৰ ফেচ ভেলু আপুনি বঢ়াবই লাগিব। আপুনি ফেচ কেম কৰে যিহেতু, আপোনাৰ ফেচটো দেখাব লাগিব ৰাইজক। গতিকে আৰু সেই ফেচটোৰ দ্বাৰা আপোনাৰ ভিউজ আহিব, আপুনি এজন চিনাকি মানুহ হৈ যাব। গতিকে আপুনি আপোনাৰ নিজৰ ফটোখন দিবলৈ যত্ন কৰিব তাত, সেই থাম্বনেইলখনত। আৰু সেই ফটোখন কেনেকুৱা হোৱাৰ প্ৰয়োজন, যিখন ফটোৱে আপোনাৰ ভিডিঅ'টো ৰিপ্ৰেজেণ্ট কৰে, সেই ফটোখন আপুনি দিব লাগিব। চতুৰ্থতে মই কৈছোঁ আপোনাক, চতুৰ্থতে হৈছে সেই ফটোখনত যিটো এক্সপ্ৰেশ্যন, আপোনাৰ যিটো মুখৰ অৱয়ব, যিটো আপোনাৰ সেইখিনি সময়ত থকা এটা ভাৱমূৰ্তি, এক্সপ্ৰেশ্যন যিটো ইংৰাজীত কোৱা হয়, সেইটো কেনেকুৱা হ'ব লাগিব। সেইটো হ'ল আপুনি যিটো ভিডিঅ' বনাইছে সেই ভিডিঅ'টোৰ যিটো ছাবজেক্ট। ধৰক আজি মই টেক চেনেল, মই ইউটিউবৰ আপডেট দি থাকোঁ, টিপছ দি থাকোঁ। এনেকুৱা এটা আপডেট আহিছে যিটো আচৰিত আপডেট। আচৰিত আপডেটটোত কেনেকুৱা ধৰণৰ আপোনাৰ সেই ফটোখনত এক্সপ্ৰেশ্যন লাগিব। এক্সপ্ৰেশ্যনটো হয়তো এনেকুৱা হ'ব পাৰে, অবাক, এনেকুৱা ধৰণৰ হ'ব পাৰে, বা খুব ধুনীয়া এটা আপডেট আহিছে, ভাল লাগিছে মনটো, হয়তো এনেকুৱা হ'ব পাৰে। হয়তো দুখৰ হ'লে আপুনি চিন ডাউন কৰি একদম মন চন মাৰি এনেকুৱা হ'ব পাৰে। বিভিন্ন ধৰণৰ এই এক্সপ্ৰেশ্যনটোৱে বুজাই দিব যে ভিডিঅ'টোৰ ভিতৰত কি আছে, বা চাবলৈ মানুহজনক মানে জোৰ কৰিব, কি হ'ল, কিয় দুখ কৰিছে, বা কিয় ফূৰ্তি কৰিছে, কিয় আনন্দ কৰিছে। এই এক্সপ্ৰেশ্যনটোৱেও গুৰুত্ব দিয়ে থাম্বনেইলখনত। গতিকে এই 4টা কথাই এখন থাম্বনেইল বনোৱাৰ ক্ষেত্ৰত বহুত সহায় কৰে। এইকেইটা কথা আপোনালোকে মন কৰিব, আৰু এইকেইটা কথা যদি আপুনি ছাকচেছ হয় তেনেহ'লে আপোনাৰ ভিডিঅ'বোৰত ভিউজ অহাত সহায় কৰিব। যদি মোৰ এনেকুৱা ধৰণৰ টিপছবোৰ আপোনালোকৰ ভাল লাগিছে তেনেহ'লে লাইক বুটামটো টিপিব, শ্বেয়াৰ কৰিব, ছাবস্ক্ৰাইব কৰিব, আৰু বেল আইকনটো দবাব। আৰু যদি ফেচবুক পেজত চাই আছে তেনেহ'লে লাইক বুটামটো টিপি ফ'ল' কৰিবলৈ নাপাহৰিব। অনাগত দিনত অন্য এটা ভিডিঅ'লৈ মই আকৌ আহিম। আজিলৈ ধন্যবাদ।